নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আপোনালোক আটাইকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ ক'লা কচুৰ ঠাৰিৰ ভাজিৰ ৰেচিপি। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। ক'লা কচুৰ ঠাৰিৰ ভাজিৰ বাবে প্ৰথমতে ক'লা কচুৰ ঠাৰিখিনিৰ ভালকৈ চুচ গুচাই ধুই ল'ব। আৰু এতিয়া এটা কুকাৰত কচুৰ ঠাৰিখিনি দি দিব লাগিব। সোৱাদ অনুসৰি নিমখ আৰু মচুৰ দাইল এমুঠি দি দিব। মচুৰ দাইলখিনি ভালকৈ ধুই দি দিব। এতিয়া কুকাৰৰ ঢাকনি বন্ধ কৰি 2টা হুইচেল আহিবলৈ দিব লাগিব। আৰু কচু আৰু দাইলখিনি সিজি গৈছে। আনফালে কেৰাহী এটা গৰম কৰি তাত সৰিয়হৰ তেল দি দিব। আৰু তেলখিনি ভালকৈ গৰম হ'লে পাঁচফোৰণ, আধা চামুচ মিহিকৈ কটা পিঁয়াজ, কেঁচা জলকীয়া আৰু আদা নহৰুৰ পেষ্ট, শুকান জলকীয়া 2টা দি দিব। আৰু তাৰপিছত 1 মিনিট সময় ভাজিব লাগিব। এতিয়া তাত সিজাই লোৱা কচু আৰু দাইলখিনি দি দিব লাগিব। আৰু তাৰপিছত লৰাই 5 মিনিটমান সময় ভাজিব লাগিব। এতিয়া হালধি গুড়ি, জিৰা গুড়ি, ধনিয়া গুড়ি, গৰম মছলা গুড়ি আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ আধা চামুচকৈ দি দিব। আৰু তাৰপিছত মছলাৰ সৈতে কচুখিনি কমেও 10 মিনিট সময় লৰাই ভাজি থাকিব লাগিব। ভালকৈ যেতিয়া কচুখিনি ভজা হৈ যাব, তেতিয়া খুন্দি লোৱা জালুকৰ গুড়ি এচামুচ দি দিব। আৰু তাৰপিছত ভালকৈ মিহলাই ল'ব। আৰু গেছৰ জুই নুমুৱাই থ'ব আৰু নমাই গৰমে গৰমে ভাতৰ লগত পৰিৱেশন কৰিব। যদি ৰেচিপিটো ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপিৰ সৈতে। আজিলৈ আহিলোঁ। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক বহুত ধন্যবাদ জনালোঁ।